হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ কচু। এয়া চাওক, চাৰিওফালে বৰষুণ পৰি আছে আৰু বৰষুণৰ কাৰণে গোটেই শাক পাচলিবিলাক মৰি গৈছে। মই আজি কেইটামান কচুৰ দ্বাৰা কাটি লৈ আহিলোঁ পথাৰৰ পৰা। এয়া চাওক, একমাত্ৰ কচুখিনিহে পানীত নষ্ট নহয় আৰু আজি মই কচুখিনি বনাবলৈ লৈছোঁ ডাটা আৰু কঁঠালৰ গুটিৰ সৈতে। তো আহক ফ্ৰেণ্ডছ, মই আজি কেনেকৈ কচু ডাটা আৰু কঁঠালৰ গুটিৰ চব্জি বনাওঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তো ফ্ৰেণ্ডছ, এয়া চাওক, মই কচুখিনি কাটি ধুই পখালি লৈ আহিলোঁ আৰু ইফালে মই ডাঙা আৰু কঁঠালৰ গুটিখিনি কাটি ধুই পখালি লৈ আহিলোঁ। আৰু মই কেৰাহী গৰম দি দিলোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া এড কৰিছোঁ সৰিয়হ তেল। এটা পিঁয়াজ সৰু সৰুকৈ কাটি মই পূৰণ দি দিলোঁ। আৰু এতিয়া মই কচুখিনি এড কৰিম। মই কচুখিনি এড কৰিলোঁ। এতিয়া এড কৰিম পৰিমাণ অনুসৰি নিমখ। মই 1 চামুচ আৰু অলপখিনি এড কৰিলোঁ। হালধিৰ গুড়ি এড কৰিছোঁ 1 চামুচ আৰু অলপখিনি। আৰু এতিয়া মই কাটি লোৱা ডাঙাখিনি আৰু কঁঠালৰ গুটিখিনি এড কৰিম। এড কৰিলোঁ আৰু লাৰি দিছোঁ। আৰু এতিয়া মই ঢাকনি দি দিলোঁ। লাহে লাহে কচুখিনি হৈ থাকক। মই ঢাকনিখন তুলি লৈছোঁ। কেইটামান কেঁচা আৰু পকা জলকীয়া মই কচুখিনিত এড কৰিলোঁ। আৰু জলকীয়াখিনি এড কৰাৰ পিছত মই খুন্তিৰে কচুখিনি ওলটাই দিম। এইকেইদিন মোৰো জ্বৰ আহিছিল, জ্বৰ চৰ্দি, সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। আজিও গাটো ইমান ভাল নহয়, তথাপিও আৰু বনাই আছোঁ। আৰু ভাতটো বনাব লাগিব, ঘৰত যিহেতু মা দেউতা কোনো নাই, মানুহজন আৰু ময়ে আছোঁ। আৰু এতিয়া মই আকৌ ঢাকনিখন দি দিলোঁ। ইফালে কচুখিনি সিজি থাকক। আৰু মই ইয়াতে লৈ লৈছোঁ 3টা নহৰু, কেইটামান শুকান জলকীয়া আৰু এইখিনি গোলমৰিচ। এতিয়া মই এইখিনি মিক্সিত পেষ্ট কৰি ল'ম। গোলমৰিচখিনি মই এইকাৰণে লৈছোঁ, মোৰ চৰ্দি লাগিছে আৰু কচু যিহেতু ঠাণ্ডা হয়, সেইকাৰণে মই গোলমৰিচখিনি লৈছোঁ যাতে চৰ্দি বেছি নহয়। আৰু এতিয়া মই এইখিনি মিক্সিত পেষ্ট কৰি ল'ম। আৰু 2 পৰা 3 মিনিট পিছত মই ঢাকনিখন তুলি লৈছোঁ। আৰু মোৰ কচুখিনি গলি গৈছে, এয়া চাওক। এতিয়া মই এড কৰিছোঁ শুকান জলকীয়া, নহৰু আৰু গোলমৰিচৰ পেষ্টখিনি। মই মিক্সিত পেষ্ট কৰিব নোৱাৰিলোঁ, কাৰেণ্ট গ'ল, সেইকাৰণে শিলনোড়াত বাটি ল'লোঁ। আধা চামুচ এড কৰিছোঁ জিৰাৰ গুড়ি। আৰু এতিয়া মই কচুখিনি ঢাকনি নিদিয়াকৈ ভালকৈ ভাজি ল'ম।
আৰু মোৰ কচুখিনি শুকাই গৈছে, সেয়া চাওক। এতিয়া মই এড কৰিম অলপখিনি চেনি। মই 1 চামুচ চেনি এড কৰিলোঁ আৰু চেনিখিনি এড কৰাৰ পিছত মই কচুখিনি ভাজি ল'ম। আৰু ডাঙাখিনি সিজিছে, এয়া চাওক কি ধুনীয়াকৈ সিজিছে। আৰু মই 1 পৰা 2 মিনিট টাইম এইখিনি ভাজি ল'ম কচুখিনি। আৰু মই কচুখিনি 1 পৰা 2 মিনিট টাইম ভালকৈ ফ্ৰাই কৰি ল'লোঁ। এয়া চাওক কচুৰ পানীখিনি কি ধুনীয়াকৈ শুকাই গৈছে। আৰু হৈ গ'ল মোৰ আজি কঁঠালৰ গুটি ডাটাৰ সৈতে কচু ভাজি। এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ। আৰু মই এখন প্লেটত নমাই লৈছোঁ। এয়া চাওক। তো ফ্ৰেণ্ডছ, এয়া চাওক মোৰ হৈ গ'ল কচু ডাঙা আৰু কঁঠালৰ গুটিৰ ভাজি। আৰু আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।